ৰাজনীতি সকলো বিৰোধী দলে ঐক্যবদ্ধভাৱে বিজেপিৰ বিৰুদ্ধে সকলোৱে যুঁজিছে আৰু বিজেপিৰ যি একনায়কত্ববাদ আৰু চৈৰাচাৰি চলিছে ইয়াৰ গণতন্ত্ৰ তেওঁলোকে ধ্বংস কৰিছে, সংবিধান ধ্বংস কৰিছে। ৰাইজেহে বিকল্প বিচাৰিব আৰু ৰাইজেহে ক'ব কোন ফেক্টৰ হয় নহয়। সকলোবিলাক এই দলে ৰাইজক যিহেতু বিশ্বাসঘাতকতা কৰিছে, আশা আকাংক্ষা ৰাইজক প্ৰতিফলিত কৰিব পৰা নাই আৰু সেইকাৰণে ৰাইজে এটা নতুন বিকল্প বিচাৰিছে আৰু বিকল্প পাইছে, কাৰণ পশ্চিমবংগত আমাৰ কাষৰীয়া ৰাজ্য, তাত যিধৰণে যোৱা 15 বছৰ টি এম চিয়ে যিধৰণে তাত বিকাশ কৰিছে আৰু যিধৰণে তাত সকলোকে লৈ যিটো শান্তি সম্প্ৰীতি বৰ্তমান দেশত যিটো বিজেপি হতা অভিযান চলিছে আৰু বিজেপিৰ যি একনায়কত্ববাদ আৰু চৈৰাচাৰি চলিছে ইয়াৰ গণতন্ত্ৰ তেওঁলোকে ধ্বংস কৰিছে, সংবিধান ধ্বংস কৰিছে, ইয়াৰ পৰা ৰাইজে পৰিত্ৰাণ বিচাৰিছে আৰু গতিকে ইয়াৰ পৰা ৰাইজে পৰিত্ৰাণ বিচাৰিবলৈ ৰাইজে দেখিছে যে এনেকুৱা এটা বিৰোধী দল লাগে যিটো বিৰোধী দলে আপোচবিহীনভাৱে শক্তিশালীভাৱে আপোনাৰ বিজেপিৰ বিৰুদ্ধে ফাইট দিছে আৰু সেইটো দল হৈছে তৃণমূল কংগ্ৰেছ। আমাৰ কাষৰীয়া ৰাজ্যত তাৰ উদাহৰণ জল জল পটপটকৈ ওলাই আছে আৰু সেইকাৰণে ৰাইজে তৃণমূলক ভোট দিব। জ্যেষ্ঠ মন্ত্ৰী ভৰত চন্দ্ৰ নৰহে, জ্যেষ্ঠ কংগ্ৰেছ কৰ্মী, তেওঁ পদত্যাগ কৰিছে। টি এম চি দুৱাৰ মুকলি আছে নেকি? কাৰণ বিজেপিয়ে কৈছে তেওঁলোকৰ লগত কথা বতৰা পতা নাই, তেওঁলোকৰ লগত এনেকুৱা ধৰণৰ আলোচনা হোৱা নাই, আপোনালোকে দুৱাৰ মুকলি ৰাখিছে? নাই নাই, ৰাজনীতিত সকলো সম্ভৱ আৰু ৰাজনীতিত কোনো শত্ৰু নাই, কোনো মিত্ৰ নাইকিয়া, গতিকে পৰিস্থিতি মতে সকলো হয়, আমাৰ কাৰণে সকলোৰে দুৱাৰ খোলা আছে। বিজেপিয়ে বিকল্প নাই বুলি কৈছে আৰু টি এম চি ফেক্টৰ নহয় বুলি কৈছে, সেইটো বিজেপিয়েহে কৈছে, ৰাইজেহে ক'ব, বিকল্প বিচাৰিব আৰু ৰাইজেহে ক'ব কোন ফেক্টৰ হয় নহয়। অকল হেলিকপ্টাৰৰ জোৰত, টকাৰ জোৰত, প্ৰশাসনৰ জোৰত বিকল্প নহয় বুলি ক'লেই নহ'বতো, ৰাইজে ঠিক কৰিব। টি এম চিয়ে ৰাইজৰ ওচৰলৈ কেনেকৈ কাষ চাপিব? ৰাইজৰ ভোটাৰক কি ধৰণে আকৰ্ষিত? আমি ভোটাৰক অলৰেডি আমি মেন টু মেন, হাউচ টু হাউচ আমাৰ কণ্টেক্ট চলি আছে বিভিন্ন ধৰণে আৰু আজিকালি ৰাইজ ইমান সচেতন, ৰাইজৰ ওচৰলৈ যাওক বা নাযাওক, ৰাইজে ঘৰতে থাকি গোটেই ভাৰতবৰ্ষৰ বা বিশ্ব ব্ৰহ্মাণ্ডৰ কোনফালে কি হৈ আছে ৰাইজে নিজেই গম পাই আছে মোবাইলটোৰ পৰাই, ছ'চিয়েল মিডিয়া, গতিকে ৰাইজে নিজে সিদ্ধান্ত লৈছে যে দেশৰ এই সন্ধিক্ষণত কাক ভোট দিলে ঠিক হ'ব, কাক ভোট দিলে বিজেপিক উৎখাত কৰিব পাৰিব, ৰাইজে সেইটো নিজেই অলৰেডি সিদ্ধান্ত লৈছে। এলায়েন্সৰ এইটো কোনো সাংঘাতিক কথা নহয়, এলায়েন্স আছে, সৰ্বভাৰতীয় পৰ্যায়ত ইণ্ডিয়া এলায়েন্স আছে, মাত্ৰ ষ্টেট ভেদে, ৰাজ্যভেদে অলপ অলপ মতবিৰোধ হৈছে। আপৰ লগত পঞ্জাৱত মতবিৰোধ হৈছে, টি এম চিৰ লগত পশ্চিমবংগত মতবিৰোধ হৈছে, গতিকে এইটো অলপ থাকিবই, এইটো থাকিবই, কিন্তু সামগ্ৰিকভাৱে ইণ্ডিয়া এলায়েন্স গোটেই ভাৰতবৰ্ষত আছে আৰু গোটেই সকলো বিৰোধী দলে ঐক্যবদ্ধভাৱে বিজেপিৰ বিৰুদ্ধে সকলোৱে যুঁজিছে। অসমত কেইখন ছিটৰ কাৰণে আপোনালোকে? আমি 4খন ছিটৰ কাৰণে আমি প্ৰতিদ্বন্দ্বিতা কৰিছোঁ।